Hello beautiful people, good morning নহয় কি খবৰ সকলোৰে মই মধুস্মিতাই সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ ঠাণ্ডাই পৰিব যেন বহুত বৰষুণ দি আছে এতিয়া 4টা মানে 4টা বজা নাই 3:30 বাজিছে আৰু সন্ধিয়াৰ দৰে লাগিছে ভিডিঅ কৰাই আৰু দিনটো বৰষুণ কালিও বৰষুণ সেই কাৰণে কাৰেণ্টটো নাই আৰু আপোনালোকে জানেই অকনমান বৰষুণ আহিলে আৰু কাৰেণ্টৰ দেখা দেখিয়ে নোহোৱাই হৈ পৰে সেই কাৰণে ঘৰত আৰু ভিডিঅ নকৰিলো আৰু বৰষুণ এৰাৰ পিছত বৰষুণ বাৰু এৰা দেৰি হ'ল কিন্তু এতিয়া এনে অকনমান ওলাই আহিছো আৰু বৰষুণ এৰাৰ পিছত পৰিবেশটো বহুত ভাল লাগে আৰু এটা বস্তু দেখুৱাই আছো এইফালে নেদেখিব ন এইফালে যে মেঘবোৰ ইমান ধুনিয়াকৈ গৈ আছে বহুত ভাল লাগিছে বেক কেমেৰাৰে দেখুৱাম বাৰু চাওকচোন মেঘখিনি ইমান ধুনিয়াকৈ গৈ আছে দেখি বহুত ভাল লাগি গ'ল সেই কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলো আগতে সৰু থাকোতে মানে মায়ে কৈছিল আৰু মেঘখিনিয়ে পানী আনিব গৈ আছে আকৌ বৰষুণ দিব আপোনালোককো বাৰু কিবা এনেকুৱা কৈছিলে নেকি আৰু বতৰটো এনেকুৱা হঠাৎ চেঞ্জ হোৱাৰ কাৰণে চাগে গাটো ইমান এটা ঠিক নহয় আৰু ইয়াৰ আগৰ ভিডিঅ'টো গা ভাল নহয় বুলি কৈ আছে আপোনালোক বৰষুণ দিয়াৰ কাৰণে গাটো আৰু বেছি বেয়াই লাগিছিলে আজি তাৰ পাছত মায়ে আকৌ কিবা বনাই কিনে খোৱালে ভালো লাগিছে ৰেচিপিটো কিন্তু আপোনালোকক দিয়া নহ'ল কাৰণ মায়ে বনালে যিহেতু আৰু মায়ে বনালে মই যিহেতু নিদিওঁৱেই মানে কি প্ৰথমৰ পৰা গম নাপাওঁ সেই কাৰণে আৰু দেখুৱাই আছো আপোনালোকক খাবলৈ কিন্তু বহুত ধুনীয়া হৈছিলে খুব জলকীয়া দিছিলে খাই বহুত ভাল লাগিছে আৰু ৰাতিপুৱা উঠি আমি ইয়ালে আহোঁ এই আমলখি গছজোপাৰ তললে আৰু ৰাতিপুৱা নহয় ইয়াতে ইমান আমলখি সৰি থাকে এতিয়াও আছে কিন্তু এতিয়া আছে সৰু সৰু আমলখি ডাঙৰ আছে এইফালে আমলখি স্বাস্থ্যৰ কাৰণে বহুত ভাল আমলখি খাব লাগে চুলিৰ কাৰণেও ভাল আৰু এইফালে আৰু আছে এই দুটা আৰু ঘৰ সোমাই থাকিলে মনটো ভাল নালাগে আৰু দেহটো আৰু বেছি বেয়া লাগে সেই কাৰণে অকনমান ওলাই আহিছো কিন্তু বহুত দূৰত ওলাই অহা নাই এইফালে আমাৰ ঘৰ অকনমান গলে এইখিনি গছ গছনি আছে কাৰণে দেখা নাই আৰু মই আহিছো ভাইটিৰ লগত আৰু এইকেইটা হৈছে আমলখি আৰু আছিলে কিন্তু লোৱা নাই এইকেইটা সৰু সৰু মই ডাঙৰ লৈছো আৰু ভাইটিৰ লগত গৈ আছো মানে ভাইটিৰ লগত ওলাই আহিছো আৰু আপোনালোকে বাৰু ঠাণ্ডাৰ কাপোৰ ওলালে নে নাই আমাৰ কিন্তু ওলোৱা হোৱা নাই মই এটা হাত দীঘল স্পৰ্টিং হে এনে ওলাইছো আৰু উলিয়াব লাগিব ৰাতি নহলে ঠাণ্ডা লাগে এতিয়া মই আপোনালোকক দেখুৱাই আছো আমাৰ ভাইটিক আৰু সি দেখা নিদিয়ে এতিয়া শুন আৰু যেতিয়া ভিডিঅ'টো আপলোড দিও নহয় তাৰ বহুত খং উঠিব এইটো দেখিলে আৰু এতিয়া এইফালেৰে অকমান খোজ কাঢ়িম এইখিনি বহুত ভাল লাগে চাওকচোন এইটো মাজতে ৰাস্তাটো আৰু এই দুইফালে পথাৰ ৰাস্তা আৰু সেইফালে এখন বেলেগ গাঁও এতিয়া চাওকচোন বতাহত ইমান ধুনীয়াকৈ লৰি আছে এতিয়াতো ধানবোৰ পকিব লৈছে আৰু ধান পকাৰ কাৰণে বৰষুণ দিওঁতে খেতিয়কসকলৰ কষ্ট হৈছে ধানবোৰ যিহেতু বাগৰি গৈছে আৰু কাটাত অসুবিধা হ'ব সেইকাৰণে প্ৰকৃতিয়েও মানুহক কষ্ট দিব ধৰিছে যিহেতু মানুহে প্ৰকৃতিক বহুত কষ্ট দিয়ে সেইকাৰণে এনেই ভাবিছোঁ যে মনত আহিল কথাটো আপোনালোকক কৈ দিলোঁ আৰু যিহেতু মোৰ গা বেয়া সেইকাৰণে মই বনোৱা ৰেচিপি আজি আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ কাৰণ মই যিহেতু একো বনোৱাই নাই আৰু আজি ৰেচিপিটো হ'ব এইটো জেঠীমাৰ আৰু জেঠীমাই এতিয়া বনোৱা নাই জেঠীমাই বনাইছিলে যেতিয়া মই মামাহঁতৰ ঘৰত গৈছিলোঁ মানে এটা ব্লগ বনাইছিলোঁ সেই ব্লগটো বনোৱাৰ দিনাই জেঠীমা মামাহঁতৰ ঘৰত আহিছিলে মানে ককা আইতাৰ তিথি আছিলে সেইদিনাখন আৰু তাৰ পিছদিনা জেঠীমা আমাৰ ঘৰত আহিছিলে আৰু আমাৰ ঘৰত আহি কিনে কিবা কিবি বনাইছিলে তেতিয়া মই ভিডিঅ' কৰি থৈছিলোঁ আৰু এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ আৰু এটা শ্বেয়াৰ কৰা হোৱা নাছিলে এনেকৈ কিবা কিবি ভিডিঅ' দি থাকোঁতে সেইটো ৰেচিপি ৰৈয়ে গৈছিলে সেইকাৰণে আজি আৰু বেলেগ মই বনোৱা ৰেচিপি শ্বেয়াৰ নকৰোঁ আৰু আজি এই জেঠীমাই বনোৱা সেই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু সেই ৰেচিপিটো কেতিয়া বনাইছিলোঁ জানে মানে ৰাতি 12 বজাত সেইটো এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু সেই ৰেচিপিটো শ্বেয়াৰ কৰি ভিডিঅ'টো আজি শেষ কৰিম আৰু বেলেগ একো নায়েই ক'ব এই ৰেচিপিটো বনাবৰ কাৰণে প্ৰথমতে এয়া ৰুকি লোৱা নাৰিকল আৰু চেনি দি দিব দিছে জেঠীমাই চ' মই দি দিছোঁ
আৰু নাৰিকল আৰু চেনিখিনি ধুনীয়াকৈ এতিয়া মিক্স কৰি ল'ম এয়া হৈ গ'ল এতিয়া এইখিনি কেৰাহী এটা মিডিয়াম ফ্লেমত ৰাখি কিনে অলপ সময় ভাজিছোঁ আৰু প্ৰায় 2 মিনিটমান সময় হ'ব চাগে আৰু বহুত সময় নহয় মানে ৰঙচুৱা ভাৱটো নহ'লে অকণমান সময় এয়া হৈ গ'ল আৰু সেই একেটা কেৰাহীতে এয়া লৈ লৈছোঁ আমি আটা আৰু আটাখিনি ৰঙচুৱা নোহোৱালে মানে ৰঙচুৱা হোৱাৰ আগত যে ধুনীয়া এটা হেৰি হয় এইটো কি বুলি ক'ম তেনেকুৱা হ'লে ভাজিলোঁ তাৰপাছত এতিয়া ইয়াত নাৰিকলখিনি দি দিলোঁ আৰু এয়া প্ৰায় হৈছেই আপোনালোকে এইটো হলনি পিঠাগুৰি ল'ব পাৰে পিঠাগুৰি ল'লেও খাই ভাল লাগে আমি আটাই ল'লোঁ আৰু এই ৰেচিপিটো বনাওঁতে 12টা বাজিছিলে জানে জেঠিমা মানে এঠাইত যাব এইবোৰ লৈ যাব সেইকাৰণে বনাইছিলে আৰু এয়া এইখিনি কেৰাহীৰ পৰা নমাই ল'লোঁ মানে ল'লে জেঠিমাই বেলেগ এটা পাত্ৰত আৰু এতিয়া এয়া পানী দিছে পানী মানে প্ৰথমতে গাখীৰ পানী দিছে তাৰ পাছতহে পানী দিছে এনেকৈ এইখিনি মিক্স কৰি লৈছে মানে পিঠা বনাব লাগিব যে সেইকাৰণে এইখিনি ভালদৰে প্ৰথমতে মিক্স কৰি লৈছে আৰু এতিয়া হাতেৰে কৰিছে আৰু এতিয়া হৈ গ'ল এতিয়া সৰু সৰুকৈ পিঠা বনাই ল'ব প্ৰথমতে আৰু এয়া হৈ গ'ল মানে আছে আৰু অকণমান আছে দেই অকণমান মানে বেছিয়ে আছে আৰু এখন কেৰাহীত এয়া তেল দি দিছে গেছটো মিডিয়াম ফ্লেমত ৰাখিছে আৰু তেলটো গৰম হোৱাৰ পিছতে এই পিঠাকেইটা ইয়াত বহাই দিছে যেহেতু সোনকালে ভজা হ'ব লাগিব সেইকাৰণে বেছি বেছিকৈ দি দিছে আৰু অলপ সময় থকাৰ পাছতে পিঠাকেইটা লুটিয়াই দিছে আৰু ইয়া অকণমান সময়ৰ পিছতেই হৈ গ'ল আমাৰ পিঠা ৰেডি এতিয়া আমি পিঠাকেইটা নমাব লাগিব এতিয়া আটাইকেইটা পিঠাই নমাই ল'লোঁ আৰু এইফালে জেঠিমাই আকৌ বহাই দিলে এয়া চাওকচোন খাবলৈ কিন্তু ভাল লাগিছিল দেই আপোনালোকে এইটো ট্ৰাই কৰি চাব পাৰে খাই ভাল লগাৰ কাৰণে আপোনালোকৰ লগতেও শ্বেয়াৰ কৰিলোঁ আৰু এইজনী হৈছে আমাৰ জেঠিমাৰ ফটো এখন লগাই দিলোঁ কাৰণ ভিডিঅ' কৰি থকাৰ সময়ত মানে পিঠাৰ ভিডিঅ' কৰি থকাৰ সময়ত জেঠিমাক দেখুওৱা নহ'ল যে সেইকাৰণে ফটো এখনকে দেখুৱাই দিছোঁ আপোনালোকলৈ আগবঢ়াইছোঁ আশা কৰোঁ আপোনালোকে এনেকৈ বনাই খাই চাব আৰু এতিয়া বৰষুণ পেলাইছে আকৌ ঘৰলৈ যাব লাগিব আৰু আপোনালোকৰ বাৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবচোন জেঠিমাই বনাইছে আৰু জেঠিমাৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল জনাব যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনাৰ বাবে সোনকালে যায় তেন্তে এতিয়ালৈ বাই বাই আৰু বহুত বতাহ দিছে সোনকালে ঘৰলৈ যাওঁ নহ'লে মোৰ আকৌ বেমাৰ বেছি হ'ব নহ'লে আৰু ভিডিঅ' দিব নোৱাৰিম চাওকচোন আৰু মায়ে কিবা কৈ আছে মাক দেখুৱাই দিওঁ